এই মুহূর্তত মই উপস্থিত আছো কোকৰাঝাৰ জেলাৰ যে চেৰফাংগুৰিৰ ৰামফল বিল, সেই চেৰফাংগুৰিৰ ৰামফল বিলৰ যে লঙা নৈ, সেই লঙা নৈৰ প্ৰতি বছৰে অঞ্চলবাসী ৰাইজে এনেদৰে সমূহীয়া মৎস্য স্বীকাৰ কৰে। আমাৰ পিছফালে আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিছে হাজাৰ হাজাৰ ৰাইজ তেওঁলোক মাছ মাৰিব আহিছে, সমূহীয়া মৎস্য স্বীকাৰত নামিছে। ইতিমধ্যে অঞ্চলবাসী ৰাইজে লঙা নদীত পুৱাৰে পৰাই জাক পাতি জাক জাল জুলুকি লৈ জাকৈ খাললৈ তেওঁলোকে নামিছে। আৰু ইতিমধ্যে আপোনালোকে দেখিব পাইছে যে বৃহৎ সংখ্যক ৰাইজ ইয়াতে কি কি মাছ পাইছে দাদা? এনে খুটি মাছ পাইছোঁ আৰু বগলি পৰা নাই, এতিয়াও পাম আৰু লাহে লাহে। প্ৰত্যেক বছৰ ইয়াতে মাৰিব আহে? কেনেকৈ লাগে মাছ মাৰি? মাছ ভাল লাগে। এনে কি কি মাছ পায় ইয়াতে? এনে পুঠি আৰু এনে বৰালি পায়, নোপোৱা নহয় পায়, আমি পোৱা নাই এতিয়াও। চাওঁ কি হয়। হয়, এনেদৰে তেওঁলোকে নামি পৰিছে। কোনোবা কোনোবাৰ জালত ৰৌ বৰালি পৰিছে আৰু কাৰোবাৰ নাই, পুঠি খলিহনা পাইছে, কিন্তু তথাপি তেওঁলোকৰ যি সমূহীয়া মৎস্য স্বীকাৰ আমেজ, সেই আমেজ লৈ আছে। প্ৰতি বছৰে এনেদৰে অঞ্চলবাসী ৰাইজে মাছ ধৰিও সমূহীয়া মৎস্য স্বীকাৰ কৰে। এয়া মোৰ পিছফালে আপোনালোকে প্ৰত্যক্ষ কৰিছে হাজাৰ হাজাৰ ৰাইজ মাছ ধৰিব আহিছে। এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে আমাৰ কেমেৰাখনৰ এটা ডাঙৰ বৰালি মাছ, এতিয়া আপোনালোকে দেখিবলৈ পাইছে। এয়া চাওক, ধুনীয়াকৈ এটা ডাঙৰ বৰালি মাছ জালত পৰিছে। এয়া দাদা অলপ দেখাই দিবচোন, দেখাই দিব মাছটো অলপ দেখাই দিব। এয়া আপোনালোকে দেখিবলৈ পাইছে জালত পৰিছে, বহুকেইটা মাছ পৰিছে, আপোনালোকে দেখিবলৈ পাইছে। এয়া এয়া বৃহৎ এয়া বৰালি মাছ, বৰালি মাছ দাদা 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 কি কি মাছ পাইছে? এইটো ডাঙৰ বৰালি মাছ পাইছে আৰু বহুকেইটা মাছ পাইছে। এনেকৈ এতিয়া চাওক, এইটো কি মাছ পাইছে দাদা? পোৱালি মাছ, পোৱালি এনেদৰে ৰাইজে মাছ মাৰিব আহিছে। এয়া মোৰ কেমেৰা পাৰ্চন দেখাবৰ কাৰণে অনুৰোধ জনাম। এয়া বহুকেইটা মাছ আপোনালোকে দেখিবলৈ হৈছে, বিভিন্ন ৰৌ বৰালি আদি বিভিন্ন প্ৰকাৰৰ মাছ জালত পৰিছে। এয়া চাওক আপোনালোকে চাৰিওফালে হাজাৰ হাজাৰ ৰাইজে লঙা নদীত মাছ মাৰি আছে, সমূহীয়া তেওঁলোকে মৎস্য স্বীকাৰত নামে। এনেদৰে অঞ্চলবাসী ৰাইজে জাতি ধৰ্ম নিৰ্বিশেষে তেওঁলোকে মৎস্য স্বীকাৰত নামে।